দেখিছে প্ৰণৱ জ্যোতি চুতীয়া এনে জীৱনৰ ৰং বুলি ইউটিউব চেনেল আছে বহুত ধন্যবাদ তালৈ তোমালৈ দিওঁ নে নিদিওঁ ভাইটিয়ে ভাইটিক ধন্যবাদ নিদিয়া ত' আপোনালোকে আহিব ব্লোচম একজতিকাত দেখালোৱে অলৰেডি আমি বহুতখিনি তৈয়াৰী কৰিলো বহুত ৰেডি আৰু এয়া হৈছে পৰমা গগৈ ভাই এল পি জি ফেংষ্টাৰ হিচাপে খ্যাত নকওঁ আৰু বাকী খিনি পায় মানে মেইন কথাটো হল কি আমি মানে প্ৰায় যেতিয়া কথা পাতি থাকো যে ক এনেকে এটা মিলিব লাগে কেতিয়াবা ক'ৰবাত যাব লাগে বা আমি ইজনে সিজনক চিনি নাপাওঁ তথা ভিডিঅ' চোৱা হয় তো চবে এনেকৈ ভাবি থকা হয় কৰি থকা হয় তো এনেকৈ ভাবি থাকিলে অকল নহ'ব ন ত' কোনোবা দুজন আগবাঢ়ি আহিব লাগিব কাৰণে প্ৰণামে মই তুমি দুটাই ওলাই আহিলোঁ কাৰণে ত' সেইটোৱে আজি এইটো স্থানত পাইছোঁহি কাইলৈ আছে আমাৰ প্ৰগ্ৰেম ৰাতিপুৱা দহ বজাৰ পৰা পাঁচবেলা তিনি বজামানলৈকে হ'ব তো আপোনালোকে অলপ সোনকালে আহিব যদি আমাৰ ওচৰে পাঁজৰে আছে বা দূৰ পাহৰলৈ আহিব আপোনালোকে সকলোকে আমন্ত্ৰণ নহয় নিমন্ত্ৰণ নিমন্ত্ৰণ জনাইছোঁ ত' ব্ল'চম একজটিকা বহুতে চিনি পায় আপোনাৰ ডিব্ৰুগড়ৰ ইউনিভাৰ্চিটি পাৰ হৈ চেতিয়া চুক বুলি আছে দুৱাৰ চুকৰ আগৰ গলিটোতে তাত দেখিব আমাৰ এইখন বেনাৰে আছে ডাঙৰকৈ তাঁতো এখন আছে সেইখন আছে তো তাৰপৰা সোমাই আহিব আপোনালোকৰ কাৰোবাৰ কিবা যদি প্ৰশ্ন আছে আজি ভাইল পিজিক লৈ তুমি কিয় এনেকুৱা প্ৰেৰং কৰা বা কিয় এনেকুৱা কৰা বা প্ৰণৱে যে আজি উৎসামূলক কিবা কৰি আছে বা আমচঙে যে আজি যিখিনি জ্বলন্ত সমস্যাৰ পৰা মাত মাতে আমাৰ লাবুমণিৰ কথা কৈছোঁ আচাম ডেট ত' আমি বৰ্তমান আজি চাৰিজন আগে একবাৰ আহিলোঁ মানে চব ৰেডি কৰিবলৈ চকী বাহন কিমান কি দাদাও আছে দীপজ্যোতি দালৈ বহুত বহুত ধন্যবাদ কাৰণ দীপজ্যোতি দা নহ'লে এইটো আজি হয়তো আমাৰ সম্ভৱপৰ হৈ নুঠিলেহেঁতেন দীপজ্যোতিৰে আমাক আজি এটা শক্তি দিছে আজি এটা আমাৰ বেকবন হিচাপে আজি যিটো আজি মানে ধৰি লওক আমাক সহায় কৰিছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ দীপজ্যোতিদা ত' আপুনি কি বুলি ক'ব কাইলৈ অনুষ্ঠানটোক লৈ কাইলৈ অনুষ্ঠানটো খুব ভাল হ'ব আৰু খুব ভাল লাগিছে যে আমাৰ ব্লজম একজতিকাক এবছৰ হৈছে মাত্ৰ এবছৰতে তোমালোকে ইমান মৰম দিছা মই মানে ভাষা নাই আৰু মানে গোটেইকেইজনৰ অন্তৰবোৰ ইমান ভাল ইমান খোলা ইউটিউবৰ যিমান ময়ো চাই থাকোঁ যথেষ্ট ভাল লাগে আৰু মানে এইটো আমাৰ যিখিনি কৰ্মী আছে তেওঁলোকেও বহুত উৎসাহিত হৈছে যিহেতু এই মিটখনৰ কাৰণে অকমান ইপিনে গলে তোমালোকে দেখিবা কোনোবাই পেৰা বনাই আছে কোনোবাই লাৰু বনাই আছে সেইখিনি কথা মই জনা নাছিলো এতিয়া জানি ভাল লাগিছে ত' আগতো আহি গৈছিলো সেইদিনা তেতিয়া আপুনি এইখিনি ডেকোৰেটো কৰিলে বহুতখিনি ফুল চুল ৰুই মানে বেলেগ এটা গ্ৰেণ্ড কৰিছে আৰু খুব ধুনীয়া লাগিছে চবফালে ফুল আৰু ইমান ধুনীয়াকৈ সজাইছে আৰু ষ্টেজটো আমাৰ যথেষ্ট ধুনীয়া ওপৰত টকৌপাত এইপিনে লাইট আছে পূৰা এইপিনে আমাৰ পাছফালে বেকগ্ৰাউণ্ডত আছে সেইখন ধুনীয়া এখন আমি বেনাৰ লগাইছোঁ আৰু ইয়াত প্ৰায় এশজনটো মানুহ এনেও থিয় হৈ যাব পাৰে আৰু প্ৰায় প পঁচপন্নজন ইউটিউবাৰ আমাৰ কনফাৰ্ম হৈছে আহিব বুলি আৰু অডিয়েঞ্চ বহুত আহিব আমাক ফোনযোগে আপোনাক জনাইছে বা আহিবই ওচৰ পাঁজৰে এতিয়াই আমি লাইভ কৰি থাকোঁতে জীৱনৰ ৰঙৰ পৰা এতিয়াই কেইবাজনো আহি পিনি লগ কৰি গৈছে আমাৰ আছামজাতক তেওঁৰ অনুৰাগী আৰু তাকে আপোনালোককো ইনভাইট কৰিছোঁ আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ তো ইয়াতে প'ষ্ট কৰিছোঁ কাইলৈ আহিব ধন্যবাদ যদি আহিব নোৱাৰে কিবা কাৰণত পাছৰ আমাৰ ভিডিঅ'কেইটা চাব বহুত বহুত ধন্যবাদ আৰু ল'ব তোমাক ধন্যবাদ কেমেৰাটো ধৰি দিয়াৰ কাৰণে ধন্যবাদ নহয় এটা কথা ক'ব লাগিব ৰাতুল দা ৰাতুল দা বিষয়ে মই ক'মেই মানে এইটো এইটো থাকি যাব যে এটা স্মৃতি হৈ থাকিব যেজনে চাইছে চাওক নামেৰে নহয় মানে কামেৰে দিয়া বন্ধু পৰিচয় বুলি যাক কথা এষা আছে পৰিচয় এটা দিলোতে নহয় কামেৰে বুলি কলে যে ঠিক আমি এইটো ভাবিছিলো আজি ভাবাটো যে আমি বাস্তৱত যে ৰূপায়ণ ৰূপায়ন কৰিব পাৰিছো সেইটো বহুত ভাল লাগিছে হয়তো কাইলৈ কোন কেতিয়া কত থাকিব কোনো নাজানে কিন্তু আমি কৰিম বুলি সেইটো এটা আমি মনত এটা হেৰি বান্ধিয়ে ৰাখিছো কিন্তু পাছলে মনত ৰাখিব এইটো ভাল লাগিব আৰু কিবা এটা ইউটিউবৰ ক্ষেত্ৰত নাথাকিব পাৰো ফেচবুক ভিডিঅ' ক্ৰিয়েটৰ সকলো আমি থাকিব নোৱাৰো কিন্তু এই গুৰিটো যাতে একদম ভৱিষ্যত প্ৰজন্মলৈকে থাকি যায় ত' সকলোৱে এইটো পদক্ষেপ লব আমি মাত্ৰ আগবঢ়াই দিলো দ্বিতীয়বাৰ ক'ত হয় অনুষ্ঠানটো আমি পুলিটো ৰুলো তো সাৰ পানী যোগোৱাৰ কাম চবেই কৰিব লাগিব তো ইয়াকে ভিডিঅ'টো ইয়াতে সমাপ্ত মাৰিছো আৰু বেছি দীঘল নকৰো ধন্যবাদ হ'ব ন বেছি কৰি লাভ নাই নাই ধুনীয়া যাব হ'ব এটা কেক কৰিম কেনে এইটো এনেকৈ ৰাখকচোন এইটো অ এতিয়াই চেৰা আহিব মালটো লৰাই দিয়া